কাজিরঙা রাষ্ট্রীয় উদ্যানৰ বাবে এটা ভাল খবৰ। বুধবাৰে ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলত চাৰিজন যুৱকে বন্দুকসহ আত্মসমৰ্পণ কৰে। কাজিৰঙাৰ DFO ৰমেশ গগৈৰ উপস্থিতিত তেওঁলোকে আত্মসমৰ্পণ কৰে। এই চাৰি যুৱক ক্ৰমে অনিত তাঁতি, ৰাহুল ভূবিজ, ইছাক প্ৰধান আৰু এটোৱা মুণ্ডা। আটাইকেইজন যুৱকৰ ঘৰ কলিয়াবৰৰ জখলাবন্ধা থানাৰ এলেকাধীন শাকপঠিয়াত। আত্মসমৰ্পণ কৰি তেওঁলোকে দুটা হস্তনিৰ্মিত বন্দুক আৰু মাৰণাস্ত্ৰ নিৰ্মাণ সঁজুলি জমা দিয়ে। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি এই চাৰিজন যুৱকে ৰাষ্ট্ৰীয় উদ্যানখনৰ দুষ্প্ৰাপ্য চৰাই চিৰিকটি আদি নিধন কৰি মাংস বিক্ৰী কৰি আহিছিল। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সৈতে হোৱা এলানি আলোচনাৰ পাছতেই তেওঁলোকে মূলসুঁতিলৈ ঘূৰি আহে। আত্মসমৰ্পণ কৰা এই চাৰি যুৱকক আৰ্থিক সংস্থাপনৰ কাৰণে ব্যৱস্থা গ্ৰহণৰো আশ্বাস দিয়ে উদ্যান কৰ্তৃপক্ষই। আজি এটা অনুষ্ঠেপীয়া অনুষ্ঠান আয়োজন কৰি তেখেতলোকক আমি আমাৰ ফালৰ পৰা কাজিৰঙা কৰ্তৃপক্ষ ফালৰ পৰা তেওঁলোকক আমি আদৰণি জনাইছোঁ আৰু ভৱিষ্যতে তেওঁলোকে আমাৰ কাজিৰঙাৰ লগত অথৰিটিৰ লগত বন সংৰক্ষণত তেওঁলোকে আমাক সহায় আগবাঢ়ি যাব বুলিও তেখেতে প্ৰতিশ্ৰুতি দিছে। তো এই ক্ষেত্ৰতে আমি এই অনুষ্ঠানটো আজি ইয়াতে আয়োজন কৰিছোঁ। বস্তুটো এতিয়া আইনগত ব্যৱস্থা যদি আমি তেখেতলোকৰ এগেইনষ্ট যদি লওঁ তেতিয়াহ'লে তেওঁলোকে মানে আমাৰ ওচৰত নাহিলেহেঁতেন, আমি তেখেতলোকক এৰেষ্ট কৰিব লাগিলেহেঁতেন। কিন্তু তেওঁলোকক আমি বুজাই মেলি অনা হৈছে যে এই ক্ষেত্ৰত তেখেতলোকৰ তেনেকৈ গোচৰ ৰুজু কৰা নহ'ব, কিন্তু তেখেতলোকৰ লগত থকা মাৰণাস্ত্ৰবোৰ মানে আমাৰ ওচৰত জমা দিব লাগিব। গতিকে গোচৰ লোৱাৰ কথা আমি এতিয়া চিন্তা কৰা নাই। আমি তেখেতলোকৰ জৰিয়তে সেই অঞ্চলত তেনেকুৱা আৰু যদি কোনোবাই এনেকুৱা বেআইনী কামত জড়িত আছে তেখেতসকলকো আমি আমাৰ সংৰক্ষণৰ স্বাৰ্থত লগাবৰ কাৰণে এইটো এটা সৰু পদক্ষেপ লোৱা হৈছে। আমি সেইটো লাইনতে কাম কৰিম। কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।